হেল্ল' এভৰিৱান, বৰ্ণালী সৰু পাকঘৰলৈ আজি বনাবলৈ লৈছোঁ কচুৰ পাত আৰু কচুৰ ঠাৰি। এয়া চাওক, আৰু এই সৰু সৰু কচুবিলাকৰ পাত আৰু ঠাৰি মই একেলগে ভাজিম। মই ইয়াতে লৈছোঁ দুটা পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ, কেইটামান লৈ লৈছোঁ কেঁচা জলকীয়া, নহৰু অলপ থেতালি লৈছোঁ, জিৰাৰ গুড়ি আধা চামুচ, শুকান জলকীয়াৰ গুড়ি আধা চামুচ আৰু আধা চামুচ লৈছোঁ গোলমৰিচৰ গুড়ি। ইফালে মই কেৰাহী গৰম দি দিছোঁ মই সৰিয়হ তেল। মোৰ সৰিয়হ তেলখিনি গৰম হৈ গৈছে। এতিয়া মই পিঁয়াজখিনি দি দিছোঁ। মই পিঁয়াজখিনি অলপ অলপ ৰঙা পৰাকৈ ভাজি লৈছোঁ আৰু এতিয়া এড কৰিছোঁ কচুখিনি। মই পৰিমাণ অনুসৰি এড কৰিছোঁ নিমখ, মই 2 চামুচ দি দিছোঁ। এতিয়া এড কৰিছোঁ হালধিৰ গুড়ি 1 চামুচ, আৰু এতিয়া মই নহৰু, কেঁচা জলকীয়া আৰু মছলাখিনি এড কৰিম। আৰু এতিয়া মই ঢাকনি দি দিছোঁ আৰু 2 মিনিট পিছত মই ঢাকনিখন তুলি লৈছোঁ। কচুখিনি একেবাৰে কোমল, চাওক ধুনীয়াকৈ সিজি গৈছে পাতখিনি আৰু ঠাৰিখিনি। এতিয়া মই এইখিনি ভালকৈ এনেকৈ খুন্তিৰে হেঁচি ভাজি ল'ম। মই অলপ পোৰাকৈ ভাজিছোঁ কচুখিনি। কচুখিনি হৈয়ে গৈছে। আপোনালোকে কোনে কোনে কচুৰ পাত ভাজি খাই ভাল পায় মোক কমেণ্ট কৰি জনাব। আৰু যিহেতু এতিয়া কচুবিলাক কোমল, আৰু কোমলীয়া কচুৰ ঠাৰি পাতত এনেকৈ যদি ভাজো টেষ্ট হয়, আৰু যদি তাতে গোলমৰিচ দিয়া হয় তেতিয়াহ'লে আৰু বেছি টেষ্ট হয়। আৰু হৈ গ'ল মোৰ কচুৰ পাত ভাজি। এয়া চাওক, তো আজি মই দুপৰীয়া ভাতখিনি এনেকৈ খাবলৈ লৈছোঁ। হাঁহৰ কণী, আলুৰ পাতলকৈ ঝোল, আলু পোৰা, কচুৰ পাত ভাজি আৰু ধনিয়া পুদিনা চাটনি। এয়া চাওক। তো বন্ধুসকল, আজি মোৰ ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।